যদি আপোনালোকে পেট্রোলৰ দামৰ বাবে অশান্তিত ভুগি আছে মই কমল আপোনালোকৰ বাবে লৈ আহিছো এটা সলিউশন। নমস্কাৰ, মই সুনীত বৰা আপোনালোক সকলোকে তেজপুৰ হিৰো ইলেক্ট্ৰিক ডিলাৰলৈ স্বাগতম জনাইছো। হয় দাদা, ইয়াত আপোনাৰ ডিলাৰত কি কি মডেলৰ স্কুটি ইলেক্ট্ৰিক স্কুটি আছে? আমাৰ তাত এতিয়া কেটেগৰি ক'ব গ'লে ল' স্পীড আৰু হাই স্পীড দুটা ধৰণৰ আমাৰ ইয়াতে থাকে কেটেগৰি ৱাইজ। আৰু হাই স্পীডত আমাৰ দুখন গাড়ী আছে, এখন ফটন আৰু এখন আমাৰ তাত আছে অপ্টিমা HS 500 বুলি কয়। আৰু ইয়াতে যোনটো স্পীড হয় মেইনলি 45-60 কিলোমিটাৰ আমাৰ যোনখিনি হাই স্পীডৰ গাড়ী হয়। 12 বেটাৰী থাকে আৰু চব লিথিয়াম বেটাৰী হয়, লিথিয়াম আয়ন বেটাৰী। আৰু বেটাৰী ধৰক কিমান ঘণ্টা চাৰ্জ দিলে ফুল চাৰ্জ হ'ব? এইটো এৰাউণ্ড 4 আৱাৰ্ছত ফুল চাৰ্জ হয়। আৰু ইয়াতে যদি আমি চাওঁ ইলেক্ট্ৰিচিটি কনজামশ্যন যোনটো এৰাউণ্ড 10-15 ৰুপিজত আমাৰ টোটেল চাৰ্জ, যোনটো 12 বেটাৰীৰ হয় তাতে 15 ৰুপিজত ধৰক আপোনালোকে 130 কিলোমিটাৰ পাব মাইলেজ। আৰু যোনবিলাক আমাৰ ল' স্পীডৰ ছিংগল বেটাৰীৰ গাড়ী আছে তাতে আপোনালোকে 70-85 এনেকুৱা আপুনি পাব, তাত 10 ৰুপিজ খালি খৰচা হয় আপোনাৰ। তো যিহেতু পেট্ৰলৰো আজিকালি বহুত দাম হৈ গৈছে, মানুহৰ এতিয়া হেৰি হৈ আছে, সেইটোৰ কাৰণে আমি এইটো আনিছোঁ। আৰু ফিউচাৰ জেনেৰেশ্যন গাড়ী হয় এইখিনি, দিছ ইজ দ্য স্মাৰ্টেষ্ট মুভ ইউ কেন চে। যিহেতু আমি শুনি আছোঁ যে গভৰ্ণমেণ্টেও কিবা ইলেক্ট্ৰিক কাৰ্ছক প্ৰমোট কৰি আছে, পেট্ৰল কনজামশ্যনক ৰখাব চেষ্টা কৰি আছে, ইলেক্ট্ৰিচিটিৰ বাবে বেছি গুৰুত্ব দিয়া হৈছে, তো কিবা ছাবচিডিৰ বিষয়ে আমি শুনিছিলোঁ, কি হয় এইটো? হয়, ছাবচিডি আমাক দিছে এতিয়া আমাৰ যোনখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাৰ হাই স্পীড যোনবিলাক ভেহিকেল আছে এই ভেহিকেলখিনিত এৰাউণ্ড 25,000-45,000লৈকে অন ছিলেক্টেড মডেল ছাবচিডি পাইছে। ছাপ'জ এই স্কুটিটোৰ দাম কিমানমান হ'ব? এইটো স্কুটি এৰাউণ্ড 1,02,000 মান ইয়াৰ প্ৰাইচ হয়। আৰু আমাৰ এইটো মডেলত এৰাউণ্ড 25,000-26,000 এনেকুৱা ছাবচিডি আছে। আমাৰ অপ্টিমা বুলি এখন গাড়ী আছে, অপ্টিমা যোনখন হাই স্পীড গাড়ী হয় তাতে এৰাউণ্ড 40-45,000 ছাবচিডি পাব। 45 মানে যোনটো দাম দি গ্ৰাহকে কিনিব তাৰ পৰা সেই এমাউণ্টটো ডিডাক্ট হৈ যাব, গভৰ্ণমেণ্টে ডিডাক্ট কৰিব। যিহেতু আমাৰ পলিউশ্যনো বহুত এটা কনচাৰ্ণ হয়, ইণ্ডিয়াত পলিউশ্যন লেভেলটো বহুত বাঢ়ি গৈছে, সেইটো ফিউচাৰটো আমি চাবৰ কাৰণে আমি ইলেক্ট্ৰিক ভেহিকেলত যোৱাটো খুব ভাল হয়, এইটো এটা স্মাৰ্ট মুভ হয় যোনটো আমাৰ নেক্সট জেনেৰেশ্যন আহি আছে। যদি ইলেক্ট্ৰিক ভেহিকেল চবেই ইউজ কৰে তেতিয়াহ'লে আমাৰ পলিউশ্যন মুক্ত হ'ব, আৰু প্লাছ পেট্ৰল বা ডিজেল যোনবিলাক আমাৰ যিহেতু দাম বহুত বাঢ়ি আছে তো এইখিনি খুব আপোনাৰ পকেট ফ্ৰেণ্ডলিও হৈ যায়। ধৰক পেট্ৰলত এতিয়া 3-4,000 আৰামত মানুহৰ ওলাই যায়, কিন্তু ইয়াত আপোনাৰ গোটেই মাহটোত আপোনাৰ 200-300 ৰুপিজত টোটেল আপোনাৰ বাজেট হৈ যায়। মই হিৰো ইলেক্ট্ৰিকৰ ভেহিকেলৰ এই ডিলাৰৰ পৰা প্ৰথম কাষ্টমাৰ আছিলোঁ। এই নেক্সট জেনেৰেশ্যনটো আমাৰ এতিয়া ইলেক্ট্ৰিক ভেহিকেলহে আহি আছে। মই যিখন ইলেক্ট্ৰিক ভেহিকেল লৈছিলোঁ তাৰ পাৰফৰ্মেঞ্চ খুব ভাল পাইছোঁ। ধৰক আজি আপুনি 100 টকা পেট্ৰল কিনিলে খুব বেছি 50 বা 60 কিলোমিটাৰ যাব, কিন্তু হৈ 10 টকা আপুনি যদি চাৰ্জ কৰে আপুনি 60-70 কিলোমিটাৰ আৰামত চলাব, গতিকে কোনটো বেটাৰ হ'ব? গতিকে আজিকালি জনা শুনা মানুহে ইলেক্ট্ৰিক ভেহিকেলফালে আহিব লাগে আৰু কিনিব লাগে।